নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি ৰাহু দেৱতাৰ মহাদশাত কেনে পৰিণাম আমি পাম তাৰ ওপৰত আলোচনা কৰোঁ চাওক ৰাহু দেৱতাকতো বহুত জ্যোতিষ জ্ঞাতা আছে তেওঁলোকে ৰাহু দেৱতাক ডাইৰেক্ট পোনচাতেই কৈ দিছে যে ৰাহু দেৱতা পাপী গ্ৰহ ৰিজাল্ট বেয়া আচলতে তেনে পাৰ্সপেক্টিভ নহয় ৰাহু খুব ইণ্টেলিজেণ্ট প্লেনেট হয় ৰাহু যদি কাৰোবাৰ কুষ্টিত ভাল হয় কাৰক হয় তেনেহ'লে সদায় বহুত ক্ষেত্ৰত জাতকক এডভান্টেজ দিয়ে পৰাক্ৰমী গ্ৰহ হয় ইণ্টেলিজেণ্ট হয় বহুত চাওক যেতিয়া সমুদ্ৰ মন্থন হৈছিল ৰাহুৱে একমাত্ৰ এনেকুৱা দেৱতা মানে এনেকুৱা ৰাক্ষস কুলৰ আছিল যাৰ সাহস উদ্যমৰে দেৱতাৰ শাৰীত বহি অমৃত পান কৰিবলৈ সক্ষম হৈছিল সেইকাৰণে কওঁ ৰাহু দেৱতা অত্যন্ত চালাক আৰু ৰাহু দেৱতা সাহসী প্লেনেট কি পাৰ্সপেক্টিভ কোনে ওলায় তেনেকুৱা কথা নহয় আপোনালোকে জানিব লাগিব প্ৰকৃতি কি হয় আমি পুৰাণকো বিশ্বাস কৰিব লাগিব আমি বেদ বেদান্তকো বিশ্বাস কৰিব লাগিব আহক তেনেহ'লে আজি ৰাহু দেৱতাৰ ওপৰত আমি আলোচনা কৰিম ৰাহু দেৱতা ৰাহু চাওক ৰাহু দেৱতাক যিহেতু কোনো ফিজিকেল এপিয়াৰেঞ্চ নাই ৰাহু দেৱতাক কোনো দেখা নাপায় কাৰণ কিয় পৃথিৱী যেতিয়া সূৰ্যৰ চাৰিওফালে ঘূৰে আৰু পৃথিৱীৰ চাৰিওফালে যেতিয়া চন্দ্ৰ ঘূৰে তাত যিটো কাট মাৰ্ক ওলায় তাকে নৰ্থ নট আৰু চাউথ নট বা ৰাহু আৰু কেতু বুলি ধৰা হয় ইমাজিনেৰী প্লেনেট কিন্তু এফেক্ট বহুত বেছি থাকে তেনে প্লেনেটৰ চাওক আৰু ৰাহু দেৱতাৰ কোনো ধৰণৰ নিজৰ ৰাশি নাই সেইকাৰণে ৰাহু দেৱতাৰ কাম হ'ল ৰাহু দেৱতা যি গ্ৰহৰ লগত জুতি বান্ধে সেই গ্ৰহৰো ৰিজাল্ট দিয়ে বা যিটো ভাৱত আছে সেই ভাৱটোৰো ৰিজাল্ট দিয়ে যাক কোৱা হয় ডিছপজিটৰ থিয়ৰী ডিছপজিটৰ থিয়ৰীৰ বিষয়ে আমি ভিডিঅ' বনাই থৈছোঁ যদি বুজাত অসুবিধা হয় ডিছপজিটৰ থিয়ৰী ভিডিঅ' এটা চালে বুজি পাব চাওক পৰাশৰৰ যিটো পৰাশৰৰ মতে ঋষি পৰাশৰৰ মতে ৰাহু দেৱতা বৃষ ৰাশিৰ 0 পৰা 20 ডিগ্ৰীত টুংগী স্থানত থাকে মানে উচ্চ স্থানত থাকে আৰু কৰ্কট আৰু মিথুন ৰাশিত ৰাহু দেৱতাৰ মূল ত্ৰিকোণ ৰাশি আৰু কন্যা ৰাশি ৰাহু দেৱতাৰ স্বৰাশি বুলি ধৰা হয় গতিকে ৰাহু দেৱতা বৃষ কৰ্কট মিথুন আৰু কন্যা ৰাশিত যেতিয়া ভ্ৰমণ কৰে ৰাহু দেৱতাই সদায় ভাল ৰিজাল্ট দিয়ে ঠিক আছে আমি জন্মৰ সময়ৰ কথা কৈছোঁ জন্মৰ সময়ত যদি ৰাহু দেৱতা কৰ্কটত থাকে বা বৃষত থাকে বা মিথুনত যদি থাকে বা কন্যা ৰাশিত যদি থাকে তেনেহ'লে ৰাহু দেৱতাৰ যথেষ্টখিনি ভাল ৰিজাল্ট দিয়ে আৰু ৰাহুৰ দশা কালত ৰাহুৰ যেতিয়া মহাদশা চলিব তেতিয়া জাতক বা জাতিকাই যথেষ্টখিনি শুভ ফল লাভ কৰে ৰাহু দেৱতাই শুভ ফল প্ৰদান কৰিবলৈ সক্ষম হয় তেনে জাতকৰ যথেষ্টখিনি বন্ধুৰ লগত বন্ধু সুখ হয় ফ্ৰেণ্ডশ্বিপ বহুত ভাল হয় তেনে জাতকৰ ধন সম্পত্তি যথেষ্টখিনি লাভ কৰে তেনে জাতকে আৰু ৰাহু যদি শুভ গ্ৰহৰ দ্বাৰা যদি ৰাহুৰ ওপৰত দৃষ্টি থাকে বা শুভ গ্ৰহৰ লগত যদি তেওঁ জুতি বান্ধি থাকে বা কেন্দ্ৰ পতি বা কোণৰ লগত যদি সম্বন্ধ থাকে কেন্দ্ৰপতি হয় যদি কোণৰ লগত সম্বন্ধ থাকে বা কোণৰ হৈ যদি কেন্দ্ৰপতিৰ লগত সম্বন্ধ থাকে তেনেহ'লে তেনে জাতক ৰাহুৰ দশা কালত ধুনীয়া ঘৰৰ অধিকাৰী হয় ধুনীয়া বাহনৰ অধিকাৰী হয় তেনে জাতকৰ পুত্ৰ লাভ হয় বৃহস্পতিৰ দৰে ৰাহু দেৱতাও হ'ল পুত্ৰকাৰক গ্ৰহ তেনে জাতকৰ পুত্ৰ লাভ হয় ঘৰত
শুভ কাম শুভ কাৰ্য আদি অনুষ্ঠিত হয় আৰু তেনে জাতকৰ ঘৰত ধৰ্ম চিন্তা যথেষ্টখিনি হয় আৰু জাতকে ৰাহুৰ মহাদশাত যথেষ্টখিনি ভাল ৰিজাল্ট পায়। আৰু জন্ম সময়ত যদি ৰাহু দেৱতা কেন্দ্ৰ বা কোণত যদি থাকে, ঠিক আছে, জন্ম সময়ত ৰাহু দেৱতা যদি কেন্দ্ৰ বা কোণত থাকে বা শুভ ৰাশিত যদি থাকে আৰু একাদশ স্থানত যদি থাকে 11 হাউচত যদি থাকে, তেনেহ'লে তেনে জাতকৰ আমি ক'ব পাৰোঁ যে প্ৰায়ে বিষয়ত, ঠিক আছে, যিকোনো বিষয়ত প্ৰায় যিকোনো কাম নকৰে কিয় ৰাহু দেৱতাই সদায় সুফল দিয়ে আৰু শুভ ফল দিয়ে আৰু ৰাহু দেৱতাই তেনে জাতকক উন্নতি দিয়ে। তেওঁ ৰজাৰ পৰা, আজিকালিতো ৰজা নাই, আজিকালি চৰকাৰৰ পৰা সন্মান লাভ কৰিবলৈ সক্ষম হ'ব আৰু লগতে বিদ্যা লাভৰ ক্ষেত্ৰতো জাতকে যথেষ্টখিনি এডভান্টেজ পায় আৰু বিদেশ আদি যোৱাৰ ক্ষেত্ৰতো জাতকে যথেষ্টখিনি এডভান্টেজ পোৱা দেখা পোৱা যায়। জন্মৰ সময়ত যদি ৰাহু দেৱতা যদি 8 হাউচত থাকে বা 12 হাউচত যদি থাকে আৰু ৰাহুৰ দশা কালত জাতকৰ কষ্ট হোৱা দেখা পোৱা যায়, লাগাতকৈ বেছি কষ্ট হয়। ৰাহুৰ যিহেতু ৰাহু দেৱতা এটা পাপ গ্ৰহ আৰু যদি সেই পাপ গ্ৰহটো যদি দুস্থানত থাকে বা অন্য পাপ গ্ৰহৰ লগত যদি সম্বন্ধ হয় বা মাৰক গ্ৰহৰ সৈতে যদি পুষ্টিহীন মাৰক গ্ৰহৰ সৈতে যদি যুক্ত হয় বা নিজ ৰাশিত যদি থাকে, ঠিক আছে, বা ৰাহুৰ যদি নিজ ৰাশিৰ অধিপতিৰ লগতো যদি থাকে জ্যোতিৰ্বান্ধি, তেনেহ'লে ৰাহুৰ মহাদশাত জাতকৰ নিজৰ জাগা বাদ দি অন্য জেগাত যাবলগীয়া হয়, স্থানচ্যুত হয় জাতকৰ আৰু জাতকে যি জেগাত থাকে সেই জেগাও বিক্ৰী কৰিবলগীয়া হয়, স্থান নাশ হয় জাতকৰ আৰু মানসিকভাৱে জাতকে যথেষ্টখিনি কষ্ট পায়, পীড়া পায় আৰু জাতকৰ ক্ষমা কৰিব, জাতকৰ যথেষ্টখিনি হানি হয়। জাতকে অপখাদ্য খাব লগা হয়, যিটো খাদ্য তেওঁ সাধাৰণতে তেওঁৰ যোগ্যৰ নহয়, যিটো খাদ্য তেনেকুৱা খাদ্যও খাব ভোজন কৰিবলগীয়া হোৱা দেখা পোৱা যায়। আৰু অশুভ ৰাহুৰ দশাত ৰাহু যদি অশুভ হয়, প্ৰথমতে জাতকে দেহৰ কষ্ট পাব, শাৰীৰিক কষ্ট পাব, জাতকৰ অৰ্থ হানি হয় আৰু ৰাহুৰ দশাত চাব যে মিডিল ভাগত ৰাহুৰ যেতিয়া দশা চলিব, যেতিয়া 3টা ছেগমেণ্টত ভাগ কৰি দিওঁ, মিডিল ভাগত কি হয়, সুখ বৃদ্ধি হয়, অৰ্থ লাভ হয়, কিন্তু শেষ পৰ্যায়ত শাৰীৰিক আৰু মানসিক কষ্ট জাতকে যথেষ্টখিনি ভোগ কৰিবলগীয়া হয় আৰু জাতকৰ নিজৰ জেগা বাদ দি অন্য জেগাতো থাকিবলগীয়া হয়। কিছু কথা মনত ৰখা দৰকাৰ যে বৃশ্চিক আৰু মকৰ ৰাশিত যদি জাতকৰ যদি বৃশ্চিক আৰু মকৰ ৰাশি হয়, তেনেহ'লে জাতকৰ বাবে ৰাহু হ'ল মাৰক গ্ৰহ, ঠিক আছে। আপোনালোকে এই সৰু সৰু বস্তুবিলাক ধ্যান ৰাখিব। এই ধ্যান ৰাখিলে কি হ'ব যে ৰাহুৰ প্ৰতি যিটো আমাৰ পাৰ্চপেক্টিভ আছে, নিগেটিভ পাৰ্চপেক্টিভ আছে, সেই পাৰ্চপেক্টিভৰ পৰা আমি মুক্ত হোৱা দৰকাৰ। ৰাহু কেতু বুলি ক'লে আমি পোনচাতে কওঁ যে বেয়া গ্ৰহ, বেয়া ৰিজাল্টে দিব, তেনেও নহয়, যিহেতু ফিজিকেল এপিয়াৰেঞ্চ নাই। ৰাহু য'ত থাকে তাৰ কাৰকতাখিনি এডপ্ট কৰি লয়। চাওক, ৰাহু দেৱতাৰ বৃষ ৰাশিত ৰাহু দেৱতা উচ্চ হয় 20 ডিগ্ৰী পৰ্যন্ত আৰু কন্যা ৰাশিত 20 ডিগ্ৰীলৈকে স্বৰাশিত থাকিব। মিথুন ৰাশিটোত, মিথুন আৰু কন্যা ৰাশিত মূল ত্ৰিকোণ ৰাশিত থাকিব 0ৰ পৰা 20 ডিগ্ৰী পৰ্যন্ত। আমি যিহেতু কৰ্কট ৰাশিত আমি ৰাহুৰ মূল ত্ৰিকোণ ৰাশি বুলি ক'লোঁ, সেইকাৰণে ঘপক কৰি আমি ৰাহু দেৱতাক
নিগেটিভ পাৰ্চপেক্টিভ এটা যদি লওঁ তেনেহ'লে বুজাত ক'ৰবাত নহ'লে ক'ৰবাত শাস্ত্ৰত বুজাত ক'ৰবাত নহ'লে ক'ৰবাত প্ৰব্লেম আছে কাৰণ কি এই শাস্ত্ৰ পৰাশৰমণি যেতিয়া বহুত হাজাৰ বছৰ আগতে ব্যাখ্যা কৰা এই শাস্ত্ৰত মহত্ব আছে এই বস্তুবিলাক আমি ভালকৈ ধৰা দৰকাৰ ভালকৈ জানা দৰকাৰ ঘপককৈ নিজৰ মনেদি যদি আমি কেলকুলেশ্যন এটা কৰোঁ তেনে নহয় আৰু এষ্ট্ৰলজাৰবিলাককো ৰিকুৱেষ্ট কৰোঁ যে গ্ৰহৰ কাৰকতাখিনি অলপ ভালকৈ জাতকসকলক বুজোৱা দৰকাৰ ৰাহু কেতু বুলি ক'লে সদায় অন্যায় কৰিব শনি দেৱতা সদায় বেয়াই কৰিব ন' ডাউট পাপী গ্ৰহ বেয়া কৰা চান্সেছ থাকে কিন্তু চব সময়ত বেয়া কৰিব ভীমৰ পুতেক ঘটককচ ৰাক্ষস কুলৰ ঘটককচকো যেনে আমি নিন্দনীয় চকুৰে চাওঁ জানো তেনেতো নহয় সেইকাৰণে আপোনালোকেও যেতিয়া কোনো জাতক বা জাতিকা আহে তেওঁলোকৰ লগত শুদ্ধভাৱে বহি কুস্তিখনৰ একৰ্ডিং টু কুস্তিখন গ্ৰহবিলাকৰ প্লেচমেণ্ট কেনেকুৱা হৈছে সেইটোৰ ওপৰত ভিত্তি কৰি কাৰক মাৰকটো বুজাব লাগে যথেষ্টখিনি জাতক জাতিকাৰ উপকৃত হ'ব আৰু লগতে আপোনালোকৰো নাম হ'ব দৰ্শকবৃন্দ আপোনালোকে মোৰ ভিডিঅ'বোৰ অলপ চলপকৈ চোৱা হৈছে আৰু মই যিবিলাক ভিডিঅ' বনাওঁ আপোনালোকৰ যদি মোক অনুপ্ৰেৰণা দিয়ে মোৰ ভিডিঅ' যদি লাইক কৰে শ্বেয়াৰ কৰে বা ছাবস্ক্ৰাইব কৰে তেনেহ'লে ময়ো অনুপ্ৰেৰিত হওঁ আৰু মোৰো নতুন নতুন ভিডিঅ' বনাবলৈ মন যায় মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ